গল্পটোৰ নাম ফটো। সন্ধিয়াৰ বিয়া ঘৰ, টেণ্ট হাউচৰ সুকৌশল সজ্জা, দুখন আগচোতাল মিলাই উলিওৱা অকণমানি ঠাইতে আনি দিয়ে প্ৰশস্ত কাৰেংঘৰৰ অভ্যন্তৰৰ ধাৰণা। সুদৃশ্য অভ্যৰ্থনা থলী, মজিয়াত কোমল দলিচা, ফুলৰ তাপ, কৃত্ৰিম বেৰ, চন্দ্ৰতাপ, ফুলৰ থোপা ঝুলিছে অত্যত, প্লাষ্টিকৰ কৃত্ৰিম ঝাৰ লণ্ঠন আৰু টিউবলাইটৰ ঝলমল ঔজ্জ্বল্য। সুচাৰুৰূপে স্থাপিত বিভিন্ন খণ্ডত প্লাষ্টিকৰ চকীত বহি বিভিন্ন অতিথি, পৰস্পৰ সম্ভাষণ বিনিময়, মিচিকি হাঁহি আৰু উচ্চ হাস্য, বিক্ষিপ্ত মৃদু কথা বাৰ্তাৰ গুণগুণ, ছোৱালী আৰু মহিলাসকলৰ দামী দামী চৌখিন খমখমীয়া মেখেলা চাদৰ আৰু শাৰী, বিচিত্ৰ কেশসজ্জা আৰু গা ভৰা গহনাৰ ঝলক, এটা পৰিচিত আনন্দমুখৰ পৰিৱেশ। ভিতৰলৈ ফুলৰ মালা আৰু ৰংচঙীয়া এলুমিনিয়াম পাতেৰে সুশোভন সৰু মঞ্চত কইনা, হাতত গুৱামুৰিৰ শৰাই, লগত দুজনী লগৰী। প্ৰৱেশ তোৰণত কইনাঘৰৰ দুজন মানে অভ্যাগতসকলক আদৰণি জনাইছে আৰু প্ৰথমেই লৈ গৈছে মাত দিবলৈ কইনাজনীক মোৰ মাজু মামাৰ ডাঙৰ ল'ৰা অজয়ৰ ডাঙৰ জীয়ৰী জোনালী। মই হাতত এটা কোডাক কেমেৰা লৈ ফটো তুলি ফুৰিছোঁ। আমাৰ ভূঞা বংশৰ শাখা প্ৰশাখাৰ বিস্তৃতি ব্যাপক, আমাৰ নিজৰ আত্মীয় কুটুম্বেৰেই ৰভাতল আধা আধি ভৰি পৰিছে। তাৰে বহুতো বিয়া বুলি আহিছে বাহিৰৰ পৰাও। বহুদিন নেদেখাৰ পাছত ইজনে সিজনক লগ পোৱা হৰফুৎসা ধ্বনিত হৈছে, গালে মুখে আনন্দ ফিৰিঙি উঠিছে। ধুবুৰীৰ ৰাণুমাহীয়ে দুলীয়াজনৰ মাধৱীক লগ পাই প্ৰায় আঁকোৱালি ধৰিছে। মই পাৰ হৈ যাব ধৰিছিলোঁ, লগে লগে কেমেৰাৰ বুটাম টিপি দিলোঁ। মুখত ফ্লেশৰ ঝিলিক পৰা দুই ঘূৰি চালে, মুখত হাঁহি ফুটি উঠিল। ৰাণুমাহীয়ে ক'লে, অ' বাপু, তোমাক দেখাই নাছিলোঁ। অনভ্যস্ত মেখেলা চাদৰ সামৰিবৰ চেষ্টা কৰি কৰি অকণমানি ডিম্পীয়ে হাতত এটা তামোল পাণৰ বটা লৈ মহা উৎসাহেৰে মানুহক যাচি ফুৰিছে। চিঞৰিলোঁ, ডিম্পী হল্ট, এইপিনে চোৱা, ক্লিক, বঢ়িয়া হৈছে, তোমাৰ ফটো একদম ফাৰ্ষ্ট ক্লাছ। এই যে বৰবৰা, আহক আহক শ্ৰীমতী বৰবৰা, ভাল আপোনাৰ? অ' ঐ, এজনী ৰিংকি নেকি? ৱা, ইমান ডাঙৰ হ'ল! ৰিংকি মই বাপু খুৰা, মনত আছেনে নাই? বা, তোমাকে দেখোন কইনাজনী যেন লাগিছে, স্নেপ এটা লওঁনে? অঁ বাৰু ৰিংকি, আৰু অলপ কাষলৈ আহা, মাৰ হাতত ধৰাছোঁ, হাঁহি দিবা দেই, ক্লিক, আহা বঢ়িয়া। খিলখিল হাঁহিৰ জাউৰি দেখিলোঁ প্ৰৱেশ পথৰ বাওঁহাতৰ চুকটোত কেইখনমান চকীত বহি লৈছে জয়া, জবা, ঝুনঝুনী, বিৰজা বাইদেউ, মণিমা, বেবী বৌ আৰু নৱনীতা। হাতে হাতে একোটা আইচক্ৰীমৰ বাতি, কিবা গল্প বাহিৰ কৰি ইগৰাকীয়ে সিগৰাকীৰ গাত প্ৰায় বাগৰি পৰি বিভুল। সন্মুখত গৈ ৰ'লোঁ, কেমেৰাটো ফ'কাছ কৰিলোঁ। তেওঁলোকে হাঁহি বন্ধ নকৰাকৈয়ে কেমেৰাৰ পিনে চালে। ফ্লেশটো টিপিব খোজোতেই চকুৰ কোণেৰে দেখিলোঁ নীলু। নীলু সোমাব ধৰিছে। ৰৈ গ'লোঁ, ক'লোঁ, এক মিনিট, এতিয়া আহিম, আৰু নীলুৰ পিনে আগুৱাই গ'লোঁ। অলপ যেন হেমেনা হেমেনি সংকোচৰ ভাৱেৰে নীলু সোমাই আহিছে, হাতত এটা উপহাৰৰ পেকেট। অলপ অনিশ্চয় মুখে ইপিনে সিপিনে চালে চকুত পৰিল অদূৰত এগৰাকী মহিলাৰ লগত থিয় হৈ কথা পাতি আছে মাজু মামী। মামী অলপ আচৰিত হোৱাৰ দৰে মহিলাগৰাকীক এৰি আগুৱাই আহিল। নীলুৰ কান্ধত হাত থলে, ক'লে, অ' নীলু আহিলি, বৰ ভাল হ'ল দে, ইহঁতক নানিলি? আহ আহ, আগে জোনালীক দেখা দিল। এইবুলি নীলুক কইনাৰ কাষলৈ লৈ গ'ল। নীলুৰ মুখৰ অনিশ্চয় ভাৱটো কাটি গৈ এতিয়া মুখত এটা স্মৃত হাঁহি খেলিছে। মোৰ পিনে চাই ক'লে, অ' বাপুদা,
আৰু জোনালীও যেন অলপ আচৰিত হৈ কিন্তু হাঁহি মুখে কৈ উঠিল, অ নীলোধা আহিলা, ইমান যে ভাল লাগিছে। মামীয়ে ক'লে, সেয়া তোৰ মামা এটা বহি আছে, যা মাতটো দিয়া। আচলতে নীলো যে আহি ওলাব সেইটো কোনেও আশা কৰা নাছিল, কাৰণ আজি প্ৰায় আঢ়ৈ বছৰ হ'ল আমাৰ ভূঞা বংশৰ পৰা নীলো বাহিৰ হৈ গৈছে। কথা বতৰা পঢ়া শুনাত সি ভালেই আছিল মেট্ৰিকলৈকে। তাৰপাছত বোধহয় কুসংগত পৰিল, ৰাতি দেৰিকৈ ঘৰলৈ উভতে, মদ খাই বুলি গুজব শুনা যায়, পৰীক্ষাবোৰ আধা দিয়ে আধা নিদিয়ে, বি এড দুবাৰ বেয়া কৰিলে, তাৰপিছত পাছ কৰিলে নে নাই নাজানো। সিহঁতৰ ঘৰলৈ বন কৰিবলৈ আহে ভেবেলি বাই, লগত আহে চৈধ্য পোন্ধৰ বছৰীয়া জীয়েক প্ৰভা। মাকে কাম কৰা সময়খিনি তাই ইকোঠাই সিকোঠাই ঘূৰি ফুৰে। ঘৰত সেই সময়ত অকল বাইদেউ ভিন্তি থাকে, প্ৰায়ে নীলো থাকে। কি যে হ'ল, হঠাৎ এদিন সি ঘোষণা কৰিলে সি প্ৰভাক বিয়া কৰাব। সকলো হতভম্ব। ভিন্তিয়ে ক'লে, তোৰ বিয়া কৰিবৰ বয়স হোৱা নাই, আৰু চাকৰণী ছোৱালী এজনী আনি মোৰ ঘৰত তই সোমোৱাব নোৱাৰ। আচলতে অৱশ্যে প্ৰভা ঠিক চাকৰণী ছোৱালী নাছিল, ভেবেলি বাইৰ লৰালৰি থাকিলে কেতিয়াবা দুই এটা কোঠালি সাৰি দিয়ে বা দুই এখন কাপোৰ ধুই দিয়ে, সেই মাত্ৰ। সি ক'লে, নাই সি বিয়া কৰাবই। ভিন্তিয়ে ক'লে, তই বিয়া কৰ কিবা কৰ, য'তে মৰম মৰ, তই মোৰ ঘৰৰ পৰা বাহিৰ হৈ যা। সি তাকে কৰিলে। চহৰৰ দুখীয়া লেতেৰা অঞ্চল এটাৰ ক'ৰবাত এটা চালিঘৰ ভাড়া ল'লে, প্ৰভাৰ লগত তাতে বিয়া পাতিলে, টকা পইচা খুদ পালে বুজা নগ'ল, বোধহয় তাৰ ইয়াৰবোৰে কিছু সহায় কৰিলে। তাৰ পাছত আঠ মাহ নৌ যাওঁতেই প্ৰভাৰ এজনী ছোৱালী উভতিল, ইমান আগতীয়াকৈ। মানে কি, তাৰমানে কি নীলুৱে আগন্তুক ঘটনাৰ নিশ্চয়তা দেখি বিয়া কৰাবলৈ বাধ্য হ'ল। কেলেংকাৰীটোত এটা নতুন উপাদানৰ সংযোজন ঘটিল। অন্যৰ বাবে হয়তো দেশপূৰ্ণ মুখৰোচক, কিন্তু আত্মাভিমানী ভূঞা বংশৰ বাবে অস্বস্তিকৰ লজ্জাৰ উৎস। কোনেও অৱশ্যে প্ৰকাশ্যে চি চি বা ঠিক ঠিক নকৰিলে, কিন্তু সকলোৰে মনত কথাবোৰে কাঁইট বিধানি বিন্ধি থাকিল। লাহে লাহে কথাবোৰ তল পৰিল, কিন্তু ভূঞা বংশৰ পৰা নীলো হৈ পৰিল সম্পূৰ্ণ বিচ্ছিন্ন। সকলোৰে মৰমৰ হাঁহিমুখীয়া নীলোক আৰু কোনেও লগ নোপোৱা হ'ল। কিন্তু জোনালীৰ বিয়া আহি পৰাত মামীয়ে তাৰ কথা মনত পেলালে। মামায়ে ক'লে, অঁ যি হৈছে হৈছে, কিন্তু সি হাজাৰ হওক ঘৰৰে ল'ৰা, ঘৰৰ এটা শুভকৰ্মৰ সময়ত তাক মতাটো আমাৰ কৰ্তব্য। তেওঁ অজয়ে পঠিয়ালে তাক বিচাৰি উলিয়াবলৈ। নীলোৰ কান্ধত হাত ৰাখি মই তাক কইনাৰ কাষৰ পৰা আঁতৰাই আনিলোঁ। এনেই কথা চলি কোৱাৰ দৰে ক'লোঁ, কি কৰিছ নীলো আজিকালি? নাই, মই আৰু শচীনে যে সেই ফটোগ্ৰাফী ষ্টুডিঅ'টো খুলিছিলোঁ, সেইটোতো কেতিয়াবাই বন্ধ হৈ গৈছিল জানাই বোধ হয়। মানে ষ্টুডিঅ'ত হিৰোইন ষ্টক কৰি ৰখা হৈছিল বুলি তাক পুলিচে এৰেষ্ট কৰিলে। আচলতে তাক হিৰোইন টিৰোইন একো নোলাল, কিন্তু পুলিচে ফল্ছ কেছ দি আমাৰ পৰা বহুত টকা খালে, ষ্টুডিঅ' বন্ধ হৈ গ'ল। এতিয়া মই সেইটোকে আকৌ ষ্টাৰ্ট কৰাৰ চেষ্টা কৰি আছোঁ, ষ্টুডিঅ' অজন্তা। অ' মই মনে মনে ভাবিলোঁ, নীলোৱে ড্ৰাগছতো ধৰিছে এনেকুৱা এটা গুজবতো আমি শুনিছিলোঁ। কিন্তু ক'লোঁ, অ' চলিছেনে? নাই, আৰম্ভ দিব পাৰাই নাই, নতুন ইকুইপমেণ্টৰ কাৰণে বহুত টকা লাগে, ষ্টেট বেংকৰ পৰা এটা ঋণ পাওঁ নেকি ট্ৰাই কৰি আছোঁ। অ' আজিকালি বহুত ৰকমৰ বেংক লোন পোৱা যায়, চেষ্টা কৰি থাক, পাই যাবি। অঁ বাৰু, এই যে বেবী বৌহঁত বহি আছে, আহ মাত দে। বেবী বৌহঁতৰ হাস্যমুখৰ চুকটোলৈ আহিলোঁ। নীলোৱে তাৰ আগৰ সেই
সহজ সৰল হাঁহিটোৰে তেওঁলোকৰ সন্মুখত থিয় দিলে। সকলোৰে যেন সচকিত হৈ হাঁহি বন্ধ কৰিলে। ইগৰাকীয়ে সিগৰাকীৰ চকুৱে চকুৱে চালে। নিমিষৰ ভিতৰতে যেন তেওঁলোকৰ মাজত এটা ক্ষিপ্ৰ বুজাবুজি বিনিময় হৈ গ'ল, যাৰ মৰ্মাৰ্থটো বোধহয় এই যে এটা শুভকৰ্মৰ আনন্দৰ মাজত সি আহি ওলাইছে, তাৰ মনত দুখ নিদিবা। লগে লগে যেন তাক আদৰিবলৈ সকলো ব্যস্ত হৈ উঠিল, সকলোৰে মুখত আকৌ হাঁহি বিৰিঙিল। অ' নীলু আহিলা, অ' নীলু দা, আজিকালি আপুনি আমাৰ খবৰেই নকৰা হ'ল। অ' নীলু মামা, তোমাৰ দেখোন দেখা দেখিয়েই নাই, বিৰজা বাইদেৱে ক'লে। এই যাবা তই এই পিছপিনৰ চকীখনলৈ যাচোন। নীলু আহা, ইয়াতে বহা, মোৰ লগতে বহা। অ' বাপু, ফটো তুলিব খুজিছিলি নহয়, ল এতিয়া আমাৰ আটাইৰে ফটো এখন তুলি। কেমেৰা ফ'কাছ কৰিলোঁ বিৰজা বাইদেউ আৰু নৱনীতাৰ মাজত। নীলু, নীলুৰ পিছপিনে তাৰ ডিঙিৰ সোঁৱে বাওঁৱে জবা আৰু বেবী বৌ। জয়া, আৰু অলপ কাষ চাপি বহা। নীলু এইপিনে চাবি, ঠিক এনেকৈ চবে হাঁহি থাকিব দেই, ষ্টেডি ৰেডি ঠিক। বিয়াৰ পাছত এতিয়া প্ৰিণ্ট কৰাই অনা ফটোবোৰ চাইছোঁ, সুন্দৰ ছবি উঠিছে। মুখবোৰৰ অভিব্যক্তি ধুনীয়াকৈ ফুটি উঠিছে, ছাঁ আৰু পোহৰ ঠিক ঠিক ঠাইত পৰিছে। এখন এখনকৈ চাই গৈছোঁ। এই যে নীলুহঁতৰ গ্ৰুপ ফটোখন বঢ়িয়া উঠিছে, সকলোৰে মুখত খুচিৰ উচ্ছল হাঁহি, মাথো যোনজনীৰ মুখখন অলপমান কটা গৈছে, কিন্তু মনত কিবা এটা সন্দেহে পিন্ধিছে। আত্মীয় স্বজনৰ মাজত আগৰ দৰে বহি থকা নীলুৰ মুখত আগৰ দৰেই সেই সহজ সৰল হাঁহি, এইটো হ'ব পাৰেনে? সিওটো ভালদৰে জানে যে সি এতিয়া ভূঞা বংশৰ পৰিমণ্ডলৰ বাহিৰত, কিন্তু তাৰ হাঁহিটো ফুটি উঠা নাই কোনো খেল বা ক্ষোভ। সিওটো জানে যে আজি এতিয়া প্ৰিয় পৰিজন পৰিবেষ্টিত হৈ বহি আছে, যদিও আগৰ সহজ সম্বন্ধবোৰতো আৰু নাই। সেই উপলব্ধিত নিহিত ব্যথা বা দুখ নিশ্চয় সিও অনুভৱ কৰিছে, কিন্তু তাৰ কোনো আভাসটো এই ফটোখনত নাই। চীনা প্ৰবাদত কৈছে, হাজাৰটা শব্দতকৈ এখন ছবি বেছি প্ৰকাশক্ষম, কিন্তু কোনোৱে এইখন ফটোততো তাৰ শোক বা বেদনাৰ কোনো ৰেহ দেখা নাযায়। আমি হয়তো মন নকৰোঁ যে আজিৰ যুগত আমাৰ চাল চলন আৰু আমাৰ ভাৱ ভংগী সূক্ষ্মভাৱে প্ৰভাৱিত কৰে চলচ্চিত্ৰই। আমি অলক্ষেই অনুকৰণ কৰোঁ আমাৰ প্ৰিয় অভিনেতা অভিনেত্ৰীৰ কথা বতৰাৰ ধৰণ, খোজ কাতল, চকুৰ চাৱনি, চুলিৰ ষ্টাইল, ওফৰ ছাট, হাঁহি আৰু বিৰাগৰ অভিব্যক্তি, সাজ পোছাক, ভ্ৰূভংগী। এইবোৰৰ এটা আমোদজনক উদাহৰণ হ'ল এই যে এসময়ৰ হলিউডৰ তথা বিশ্বৰ প্ৰবাদ প্ৰেমিক আৰু হাৰ্টথ্ৰব ক্লাৰ্ক গেবলে ইট হেপেণ্ড ওৱান নাইট ছবিৰ এটা দৃশ্যত যেতিয়া গাৰ কামিজটো খুলিলে দেখা গ'ল যে তাৰ তলত কোনো গেঞ্জি নাই। লগে লগে শ শ মাৰ্কিন যুৱকে পিন্ধিবলৈ এৰিলে গেঞ্জি। গেঞ্জিৰ পিঠিত গ'ল হুক হুককৈ নামি মাৰ্কিন অন্তৰ্বাস উদ্যোগত আহি পৰিল আৰু সংকট। হামফ্ৰি বগাৰ্ট বা গেৰী কুপাৰে যেতিয়া চকুটো কোচাই ধীৰে ধীৰে চিগাৰেটডাল জ্বলাই স্তব্ধ প্ৰেক্ষাগৃহত বহি যায় এটা শিহৰণ, সেই ভংগীমা আমাৰ অৱচেতনত থাকি যায়। ছোৱালীয়ে অজানিতে অনুকৰণ কৰে ছোফিয়া লৰেনৰ মুখৰ আবেগ বা অৱজ্ঞাৰ ক্ষুদ্ৰ ক্ষুদ্ৰ বৈশিষ্ট্য, আভা গাৰ্ডনাৰৰ অতি সাধাৰণ কথা বাৰ্তাত সম্পৃক্ত হৈ থকা যৌনতাৰ অভিব্যঞ্জনা, তজবজীয়া তেজৰ চঞ্চল তৰুণ দৰ্শকে ৰোমাঞ্চিত হৈ চায় কেনেকৈ আমাৰ পিনে পিঠি দি তলমুৱা হৈ দেখা বয়সৰ মাৰ্লন ব্ৰেণ্ডই আধা ফুটা আধা নুফুটা মাতেৰে ভিৰ ভিৰ কৰি কিবা কৈ কৈ হঠাৎ সমুখলৈ ঘূৰি কাৰোবাক ধাম নকৈ খোচা এটা মাৰি বগৰাই দিয়ে। আৰু যেতিয়া আমাৰ জীৱনত আহি পৰে কোনো এটা নতুন পৰিস্থিতি, হয়তো তেতিয়াও আমাৰ সোঁৱৰণীয়ে তামিলানে অতীতত দেখা কোনো চিনেমাৰ
অনুরূপ বা সমান্তরাল কোনো দৃশ্য আমার মনত খেলায় তেতিয়া সিনেমাখনত চরিত্রবোৰে কি কি কৰিছিল, ঘটনাটো কিদরে আগবাঢ়িছিল। এই ক্ষেত্রত নীলুর মুখৰ অবিশ্বাস্য হাঁহিটোৰ ক্ষেত্রত মোৰ মনলৈও হাঁহি আহিল। কাহানী বাই দেখা এখন বোলছবির কথা, মিকেলঞ্জেলো আঞ্জনিয়নির দুর্বুদ্ধ কিন্তু রোমাঞ্চকর কথা ছবি ব্লো আপ। এজন সুনিপুণ ফটোগ্রাফারে এদিন এখন পার্কত অকস্মাত দেখা পালে আলিঙ্গনাবদ্ধ এহাল প্রেমিক প্রেমিকা, লগেলগে তেও এখন ফটো তুলি পেলালে। তারপর কিনা কিনি ঘটনা, তারপর ফটোখন ডেভেলপ করে লক্ষ্য করলে যে ছোৱালীজনীর মুখ ফুটি উঠিছে এটা প্রবল আশঙ্কার ভাব, ভীতি বিহ্বল চকুরে যেন চাবর সৃষ্টি করে চেষ্টা করেছে দূরের কিনা একটা বস্তু। সেই দৃষ্টি অনুসরণ করলে দেখা যায় যে তাই চাই আছে কিছু দূরত থাকা পার্কর জেওরাখনের পিনে। জেওরাখনের খুঁটিবর ফাঁকবর ছানি ধরেছে গছপাতর ঘন আবরণে। কি আছে তাত, কি দেখিছে ছোৱালীজনীয়ে? ফটোগ্রাফারে বহি বহি ভাবিলে, তারপর ডার্ক রুমত ছবিখন বিবর্ধিত করলে, এনলার্জ করলে, চালে খুঁটিবর দুই এডাল অধিক স্পষ্ট হয়ে দেখা দিছে। পাত লতাবর খুঁটি নাটি কিছু ওলাই পড়ছে, কিন্তু চকুত পড়া ভয় লগা বস্তু একো নাই। আকৌ বিবর্ধিত করলে, আরো বিবর্ধিত করলে, অবশেষত জেওরার খুঁটি আর পাত লতার ফাঁকেরে স্পষ্ট দেখা গল যে কিন্তু নাই। সেইটো পৰিয়ালটো অন্যায় হব, কিয়নো তেতিয়া যিসকলে ব্লো আপ প্রথমবারের বাবে চাব তেওঁলোকৰ বাবে দৃশ্যটো উৎকণ্ঠা বা সাসপেন্স নষ্ট হয়ে যাব। মই ফটোগ্রাফির একো নাজানো, মাথো কেমেরার বুটাম টিপিব জানো, মোৰ কোনো ডার্ক রুমো নাই, কিন্তু নীলুর হাঁহি মুখ ফটোখনৰ পিনে চাই চাই ময়ো কিছু সময় ভাবিলো, চকু মুদিলো, কল্পনা করিল যে ময়ো ফটোখন বিবর্ধিত করছো। নীলুর কলা চুলির মাঝে মাঝে দুই এডাল বগা চুলি দেখা গৈছে, চকুর চেলাউরি আর ঘুরু অধিক স্পষ্ট হয়ে ওলাইছে। বিরজা বাইরেও আর নবনীতার কাপড়ের নকশা আর গহনাবর কিছু ডিটেইলস ওলাই পড়ছে, কিন্তু লগেলগে পাঁচপিনের জবা আর বেবীবর মুখ দুখন স্পষ্ট হয়ে আছে। আকৌ বিবর্ধিত করলো, নীলুর দুই কাষর বিরজা বাইদেউ আর নবনীতার মুখ কাটি দিল, মাথো নীলুর মুখত বিবর্ধন ঘনীভূত করল। পাঁচপিনের জবা আর বোর বেবীবর মুখ একেবারে ঝাপসা হয়ে গেল, মাথো নীলুর মুখখন আরো ডাঙর হয়ে ওলাল। তার কামিজর কলারত মাখি নে কিনা এটা পড়ছে আর বুটাম এটার আধা ভাঙিছে। ছবিখন দানা অর্থাৎ গ্রেইন ওলাব ধরেছে, আর বেশি ডাঙর করা না যাব, তথাপি আরো এবার সামান্য বিবর্ধিত করল। ছবিখন দানাই প্রায় আবরি ধরেছে, কিন্তু এতিয়া সুস্পষ্ট দেখা গৈছে চকুর একোণত চিকচিক করছে এটা ক্ষুদ্র অশ্রুবিন্দু। অনুরাগী সমাজের তরফের আমি ডাক্তার সান্ত্বনা বৰদলৈক আমার আন্তরিক কৃতজ্ঞতা আর ধন্যবাদ জ্ঞাপন করছো এটা সুন্দর গল্প পাঠ করে শুনবার।